Assam Naga Chief Sagar De Puila Pra Naga Manu Konyak Tribe Pra Tade permanently settled Hua Lagai Ta Busti Kundu Monaiting Koe Kina Se Tade Aji Hornbill TV Pra Tai Khan Kiniga Tade Settle Hoishi Aro Assam'S Khan Logode Mili Gina Thagi Ase Jani Bole Parishi Aro Monaiting Laga Naga Gau Laga Bishi Manu Hornbill TV Nijor History of Puri Opinion Dishe Ero Details Jani Bole Sabo IB2 Crown Report Deep Psyche Logode Itia Hornbill TV Present Ase একটা এনেকা বস্তি কিন্তু আপনি খান এতিয়া মই লাগা স্ক্রিনতে দেখি আছে মনাইটিং নাগাগাঁও বাপটিস্ট চার্চ আৰু বাপটিস্ট চার্চ লাগা ফ্রন্টে ক্যাম্পাসতে এতিয়া কোনোবা ইয়োথ খান আছে আৰু সিনিয়ৰ সিটিজেন মানুহ খান আছে আৰু পাস্টৰ খান আছে আজি হর্নবিল টিভি আতে কিলে প্ৰেজেন্ট আছে কি কাৰণে আহিছে কি দেখাবলে বিচাৰিছে এটো লাগা এক্সপ্লেনেশন Youth Khan Pora Aru Pastor Khan Pora Olop describe Kuribo Libimo Ekta Koidibo 16th century te Amikan Assam Nagaland border area te Thaka Manukhan Aru Bisibak Assam Nagaland Usore Thaka Manukhan Raja Khan Laga history Naga Manu Laga history to Najana Nohoi Eneka Ekta strong Aru Eneka Ekta recess history Bhitorte Aji Itu establishment Ekta Mohan news Dekhabola Isiki Monaiting Naga Nagagaon Baptist Church Assam State itu to geleki ligiri pukhuri eneka kori kine beshi bhag jaga sipsagor district laga ase aru itu gaon etia nagaland te na hoy itu gaon to assam te ase assam te etia manu 16th century fourth father din pura ahi kine aji ekta particular community laga manu ahi kine yate assam te thaki ase aru itu laga khobor beshi bhag manu na jane Assam Nagaland laga history Assam Nagaland laga brotherhood raja laga din pora ki kahani Assam aru Nagaland laga manu aji tak history te preserve kori kine rakhi ase itu laga beshi bhag jagate mokhan corner te itu dekhi pai aru aji mokhan logote pastor thakibo assistant pastor thakibo aru yot khan thakibo sir first of all apuni khan ke ami ekta hudibole mon ja to apunar kene ga yate Assam te jitu Assam state te fourth father khan din pura 16th century pura ahi kini yate thaki ase olop history short pura kobo lage aru aji laga date te apuni khan kene ka thaki ase ami kua huna to he kintu ami dekhau nai e okhomor nakamanu aha to okhomor lel element aha nai ta akote ahi ama nakamanu keta Anglo Rachatenot Okom Aru Nakalan Rachatenot Galong Angjatenot Tat Ahachuakuri Shinaki Hoi Potame Ahi Potol Nachira Potolo Tashin Potolbra Chitia Lel Irimin Ahile Tetia Hyoto Kole Chetumalukaja Takile Tiktahobo Likri Pukuri Lojua Amak Ni Likri Pukuri Lojole কেন্দ্র লিখে পুকুরে লাহে লাহে সংখ্যা পাড়ি গল তেতিয়া 1968ত আমাক অসম চৰকাৰে তোমালোকে তাতে পাক কৰি খাব নোৱাইবা নিকানে এটা ৰিচাপ আছে ছাচক্ৰান তাতে তোমালোকে যোৱা বোলে আনি আমাক ইয়াত মাতি দিলে আমি ইয়াতে পাক কৰি আছো আৰু ইতিয়াৰ এই কেঁচাখৰ আৰম্ভ কৰাটো 1973তে আমি আৰম্ভ কৰা হয় ইতিয়ালৈকে আমি নাকা মানুহ যদি হলেও ধৰ্মৰ পিক্ষয়তো আমি নাকালেনত বা পাহাৰত যোগাযোগ থাকে কিন্তু গাৰ্মেণ্টৰ ছাত্ৰটো খুৱাইলেও নখুৱালেও দিলেও নিদিলেও আমি অসমত আছোঁ অসম মানুহ হয় অসমতেহে অসম গাৰ্মেণ্টেহে আমাক চাকৰি বাকৰি দিছে সকলোখিনি আহি আছে কিন্তু আমাৰ টুক এটাহে আছে যে আমাৰ ইটো ৰাস্তা আজি 50 বছৰ হৈ গ'ল কিন্তু ইতিয়ালৈকে পকা কৰি দিয়া নাই ৰাস্তাটোৰ বিষয়ে মানে এই ৰাস্তাটো কোনটো ৰাস্তা পৰে আৰু কোনটো মৌজা বা কোনটো ডিভিজনত পৰে অলপ বিষয়টো কৈ দিও এইটো ৰাস্তাটো হৈছে নাজিৰা পৰে আৰু নাজিৰা পৰা গেলেকি সংযোগী ৰাস্তা রাচা নাচা বা কিলিকি মুচাটাটো কিলিকি পড়ে মুচাটো কিলিকি পড়ে থানা নাচেরা পড়ে
আজি অসমত আপোনালোকে আহি নিগাজিকৈ বসবাস কৰিছে সমান্তৰালভাৱে নাগালেণ্ডতো আপুনি কোৱা নিচিনা ধৰ্মৰ ক্ষেত্ৰত যোগাযোগ থাকি আছে কিন্তু অসমৰ এতিয়া হাৱা অসমৰ পানী অসমৰ খাদ্যাভাস আপোনালোকে লৈছে সংস্কৃতিটো দেখিছোঁ বহুত মানুহে আদান প্ৰদান কৰিছে আচলতে এই নৱপ্ৰজন্ম যিটো উঠি অহা চাম আছে আপুনি এজন পাষ্টাৰ হিচাপে তেওঁলোকক কি নিৰ্দেশ দিব বিচাৰিব নিজৰ জাতিৰ যিটো সৎসত্তা ইতিহাস আৰু নিজৰ জাতিৰ যিটো এটা আমাৰ স্বকীয় বৈশিষ্ট্য আছে আজি আপোনালোকৰ নাগালেণ্ডৰ কন্যাক জাতিটো যিদৰে এটা হেড হাণ্টাৰ জাতি বুলি ইতিহাসৰ দিনৰ পৰা যাবে নৱপ্ৰজন্মক আপুনি কি অনুগ্ৰহ কৰিব যে আজি বহুত ক্ষেত্ৰত দেখা যায় নিজৰ জাতীয় সত্তাটো বহুত ক্ষেত্ৰত কিন্তু আজিকালিৰ নৱপ্ৰজন্মই অধ্যয়ন কৰা দেখা নাযায় পাহৰি যোৱা দেখা যায় আমি কথাটো বহুতখিনি উঠি অহা ল'ৰা ছোৱালীয়ে নাকা ফাখাটো পাহৰি গৈছে কন্যাক ফাখা পাহৰি গৈছে তথাপিও নতুনকৈ আমি আজি দুই তিনি বছৰ আগত কাণ কাবলৈ পাইপাল উত্থান কৰিবলৈ সকলোখিনি আমি নিজৰ ভাষাটো এৰি নিদিওঁ নিজৰ পোচাক নিজৰ নীতি নিয়ম এইটো আমি জীয়াই ৰাখিম অসমত থাকি অসমীয়া পোচাক অসমীয়া কথা পঢ়া শুনাটো যাতে আমি অসমীয়াহে পঢ়ে এইটো কাৰণে অসমত যি আছে এইটো আমি সকলোখিনি জীয়াই ৰাখোঁ ইয়াতে নাকা বুলি ক'লেও এটা দুটা নহয় অসম বুলি ক'লেও এটা দুটা নহয় কত জাতিৰ লগতে লগ লাগি আমি কাকো কোনো ক্ষীণভাৱ নাই একেলগে ককাই ভাই একে পৰিয়াল বুলি আমি এতিয়ালৈকে এনেকৈ বাস কৰি আহি আছোঁ 16শ শতিকাতেই অসমলৈ নাগালেণ্ডৰ কন্যাক লোকসকলে আহি প্ৰথমতে বৰতল লিগিৰি পুখুৰীত বসবাস কৰিলে আৰু সেই দিনৰে পৰা যেতিয়া 16শ শতিকাত অসমলৈ আহিছিলে নগা লোকসকল আৰু অসমীয়া লোকসকলে আদৰি লোৱাৰ কাৰণে অসমীয়া লোকসকলে নিজৰ ঠাইক তেওঁলোকক দিয়াৰ কাৰণে বিশেষকৈ অসমৰ লোকসকল মানুহ অতিথিপৰায়ণ আমি যিটো জানো অসমীয়া জাতি সেই জাতিয়ে নগা লোকসকলক নিজৰ কৰি লোৱাৰ কাৰণে আজিলৈকে শান্তিৰে মিলাপ্ৰীতিৰে আমিও বসবাস কৰি আছোঁ আমাৰ ককা আজু ককা আজু ককা দেউতা তেওঁলোকৰ দিনৰে পৰা অসমত থাকোঁতে থকাৰ পৰা আজিলৈকে কোনো এটা আমাৰ নাগালেণ্ডৰ আৰু অসমৰ কেতিয়াবা যদি সীমা বিবাদ হৈছে তথাপিতো আমাৰ সেই সীমা বিবাদৰ সমস্যা আমাক কেতিয়াও চোৱা নাই কাৰণ আমি অনৈক্যৰ মাজত ঐক্য যি প্ৰচেষ্টা সেইটো আমাৰ ইয়াতো আছে আমি সকলো জাতিৰ লগত মিলাপ্ৰীতিৰে আছোঁ আমি নগা লোকসকল হ'লেও কেতিয়াবা যদি বৰ্ডাৰত কিবা অঘটন ঘটিলেও আমি সেই নগা লোকসকলৰ ছাপোৰ্টতো আমি একো কোৱা নাই কাৰণ অসমৰ লোকসকল আমি অসমীয়া জাতিক ভাল পাওঁ অসমতে আছোঁ অসমৰ ভূখণ্ড অসমৰ জলবায়ু অসমৰ বায়ু পানী খাই আমি জন্মগ্ৰহণ কৰি ডাঙৰ দীঘল হৈছোঁ গতিকে অসমৰ প্ৰতি আমাৰ প্ৰেম আছে আৰু সেইটো সদায় দিন অটুট হৈ থাকিব আমাৰতো নানি নানা দিনতে আহি পান থকা আমি ইয়াত তথাপি আমি অসমত থাকিও মানে নাগালেণ্ডকো মানে ভাল পাওঁ তথাপি মানে অসমত থাকিও আমি অসমত বহুত মানে প্ৰাউড ফিল কৰোঁ মানে এতিয়া আপোনালোক ইয়ং জেনেৰেশ্যন কালিলৈ দেশৰ ভৱিষ্যত আপোনালোকে দেখা গৈছে বিভিন্ন সময়ত ইয়ং জেনেৰেশ্যন আজিকালি উঠি অহা ল'ৰা ছোৱালীখিনিয়ে নিজৰ ইতিহাস নাজানে নিজৰ ফৰ্থ ফাদাৰৰ কথা অলপ এলাহ কৰা নিচিনা দেখে মানে নিজৰ স্বকীয়তাটো সংৰক্ষণ কৰা দেখা নাযায় আৰু এনেকৈ যদি নহয় নিজৰ জাতীয় সত্তাটো সদায় নিজৰ জাতীয় সত্তাই সেইখিনি ক্ষেত্ৰত কি ক'ব সেইখিনি ক্ষেত্ৰতো যিসকলে মানে নিজৰ জাতিক কান্দে মানে যিসকলে নিজৰ জাতিক মৰম কৰে সেইবিলাকে মানে নিজৰ জাতি ভাষাৰ বিৰুদ্ধে মানে কান্দে মানে শিকিবলৈ চেষ্টা কৰে অসমত থাকিলেও আমি এতিয়া অসমত থাকিলেও মানে নগা হয় নগা হ'লে অসমীয়া জানো আমি নগাও ক'ব পাৰোঁ মানে নাগামিছো মানে জানো আমি আপোনালোকৰ শিক্ষা কেনেকুৱা স্কুলত হ'ল অসমীয়া স্কুলতে হয় অসমীয়া অসমীয়াতে হয় বা ইংলিছত হয় বা হিন্দীত হয় আপুনি মানে য'ত ষ্টাডি কৰিব পাৰে মানে কেতিয়াবা এনেকুৱা ফিল হয় নাই আপোনালোক এখন বেলেগ এখন ষ্টেটৰ পৰা অহা ইয়াত আছে কোনোবা জেগাত কেতিয়াবা অকণমান ডিফাৰেঞ্চ এটা আপোনালোকৰ নিজৰ অনুভৱ হয় নেকি কিবা ক্ষেত্ৰত এইটো যাতে সামাজিক ক্ষেত্ৰত হওক বা অৰ্থনৈতিক ক্ষেত্ৰত হওক বা শিক্ষাগত ক্ষেত্ৰতে হওক কিবা এটা দিশত কেতিয়াবা অনুভৱ কৰে নেকি যে আমিতো নাগালেণ্ডৰ নিগাজী নহ'লেও অসমত নিগাজী কিন্তু আপোনালোকৰ পূৰ্বপুৰুষ নাগালেণ্ডৰ পৰা অহা কেতিয়াবা অনুভৱ কৰে নেকি কিবা ডিফাৰেঞ্চ লাগে নাই নাই নালাগে এনেকুৱা কিয় নালাগে আপোনালোকে মানে সেইটো কি ওৱান শ্বৰ্টত ক'বলৈ গ'লে কিয় আপোনালোকৰ মানে অসমত থাকি মানে অসমীয়াৰ লগত মিলি গৈছোঁ আমি সেইকাৰণে মানে একো মানে ফিল নকৰোঁ আমি এইটো যোগ 16th চেঞ্চুৰীৰ পৰা আহি কিনে থাকি কিনে এটা কমিউনিটি কোনটো নাগালেণ্ডতে ফেমাছ আছে হেড হাণ্টাৰ ট্ৰাইবছ কয় মোখান বেছিভাগ ষ্টৰি কৰিছে বেছিভাগ নিউজ দেখাইছে নাগালেণ্ডে
কেনেকা একটা ডাঙৰ ট্রাইবস আছে আৰু পপুলেশ্যন টিবি লার্জেস্ট আছে আৰু ইষ্টাৰ্ণ এই নাগালেণ্ড পৰা এতিয়া নিয়াৰ এবাউট 7 এসেম্বলিতে আছে মেম্বাৰ আৰু ইটো স্পেশালি কমিউনিটি পৰা আহি কিনে আসামতে থাকি কিনে আসাম লাগা কালচাৰ আসাম লাগা ট্ৰেডিশন আসাম লাগা এডুকেশ্যন ইভেন আসাম গভৰ্ণমেণ্ট পৰা এতিয়া মেবি মখান সুধি চাব ইয়ত খান কিবি অলপ দিন আগতে কেনেকা এনাউন্সমেণ্ট হৈছে চাৰ্ভিচ খান লগা ইটো বস্তিতে বি পাই কিনে থাকিব আৰু এনেকাই ইটো কালচাৰেল ট্ৰেডিশ্যন এক্সচেঞ্জ কৰি কিনে আজি কন্যাক ট্ৰাইবস কোনটো এতিয়া বেছিভাগ মানুহ কন্যাক টাইটেল ইয়াতে লিখে আৰু কন্যাক ট্ৰাইবস লগা আছে আৰু এনেকা এতিয়া একটা ষ্টৰী মখান আজি কোনটো কৰিছে স্পেচিয়েলি ইটো এষ্টাব্লিছমেণ্ট কৰিবৰ কাৰণে আসাম নাগালেণ্ডতে খালি বৰ্ডাৰ ইছুৱে নাই আসাম নাগালেণ্ডতে এনেকা বি পিকচাৰ আছে সদায় কোনটো মখান দেখাবলৈ প্ৰাউড কৰে যিটো পিকচাৰ পৰা ৰিয়েল ব্ৰাদাৰহুড আৰু ৰিয়েল লভ এণ্ড এফেকশ্যন ফৰ ওৱান পাৰ্টিকুলাৰ ট্ৰাইবছ এণ্ড পাৰ্টিকুলাৰ ষ্টেট এইটো এষ্টাব্লিছমেণ্ট হয় দিছ কাইণ্ড অফ পিকচাৰ পৰা তো আজি মখান ইয়াতে কেনেকা কালচাৰ তাখান লৈছে আসামিজ কালচাৰ লগা কোনটো কোনটো চামান তাখান এডপ্ট কৰিছে তাখান কেনেকা কৰি কিনে লাইভলিহুড পাতি আছে এইটো লগা ওপৰতে বি বস্তিতে যাই কিনে আৰু ভেৰিয়াছ জাগাতে মখান ভিজিট কৰিব এতিয়া আপুনি হৰ্ণবিল টিভি লগা স্ক্ৰীণতে দেখি আছে একটা পাৰ্টিকুলাৰ ভিজুৱেলছ মই মহিলা কলিগকে তেখানলা ভিজুৱেলছটো দেখাবলৈ ক'ব ইটো ভিজুৱেলছতে একটা চামান পৰা ধান খুন্দি আছে আৰু মই হৰ্ণবিল টিভি লগা ভিউৱাৰ্ছ খানকে ইটো লগা অলপ এক্সপ্লেনেশ্যন কৈ দিব ইটো ধান খুন্দাটো আসামতে এনেকা কৰাটো আসামিজ কমিউনিটি খান ইউজ কৰে আৰু ইটোকেতো ঢেঁকি কয় ঢেঁকি পৰা পানী খেতিৰ পৰা ধান আনি কিনে এনেকা ধান খুন্দে আৰু ইটোৰ পৰা পিঠা খান হবি দোচৰা জলপান খান হবি এনেকা বনা লগা একটা কালচাৰ আছে আসামতে বাট আজি আপুনি হৰ্ণবিল টিভি লগা স্ক্ৰীণতে দেখি থকা মানুহ খান কোন আছে কি আছে মই এইটো মোৰ লগতে থকা মানুহ খানকে সুধিব আৰু হৰ্ণবিল টিভি লগা লাৰ্জেষ্ট ভিউৱাৰ্ছ খানকে জনাব তো মেডাম এইটো আপুনি খান কি কৰি আছে এইটো ধান ভাজিলোঁ কেৰাহী তাৰপিছত এতিয়া খুন্দি আছোঁ তাৰপিছত চাউল ওলালে মানে সেইটো চাউল সিজাই ভাত বনাই খাম এইটো ধান খুন্দা আৰু এনেকা ঢেঁকি দিয়া কথাটো এইটোতো আসাম লগা একটা ট্ৰেডিশ্যন আছে আৰু আসাম লগা একটা কালচাৰ আছে কিন্তু আমি খান জানা হিচাপতে আপুনি খান নাগালেণ্ড লগা ফৰ্থ ফাদাৰ পৰা আপুনি খান আহি কিনে আসামতে থকা একটা কন্যাক ট্ৰাইবছ লগা একটা মানুহ আছে আপুনি খান আজি 16th century পৰা শুনা হিচাপতে আহি কিনে আসামতে আছে তো আসাম লগা এভৰি কালচাৰ আসাম লগা এভৰি ট্ৰেডিশ্যন কেনেকৈ শিকিছে আমি যিহেতু সৰুৰে পৰা মানে অসমৰ সংস্কৃতি আৰু অসমৰ আচৰণ আৰু সকলো কাৰ্যবিলাক দেখি ডাঙৰ হৈছোঁ সেইটো কাৰণে আমি সেইটো হিচাপতে নিজকে মানে ইয়াত পৰিস্থিতিৰ লগত পৰিস্থিতিৰ সাপেক্ষে মানে আমি এনেধৰণে মানে মিলি গৈছোঁ আজি কিমান দিন পৰা আপোনালোক ইয়াত আছে আমি জনা হিচাপতেতো 1600 শতিকাত পূৰ্বপুৰুষসকল আহিছে আজিৰ দিনটো আৰু আগৰ দিনটোৰ মাজত কিবা পাৰ্থক্য দেখিছে নেকি বহুত পাৰ্থক্য আছে আগতে আমাৰ দদৌহঁতৰ দিনত তেওঁলোকে বিনিময় আদান প্ৰদান আছিলে তেওঁলোকে কচু আদা আৰু চাপাত লৈ পিনি আমাৰ আইতা আৰু মাসকলে বাহিৰৰ গাঁৱলৈ গৈছিলে ঘূৰিছিলে তাৰপিছত তাৰ বিনিময়ত ধান আনিছিলে ধান আনি পিনি ধান এনেকৈ কেৰাহীত ভাজি পেলাই খুন্দি আমি সেইটোৱে ওলোৱা ভাত বনাই খাই আছিলে আমাৰ দদৌ আৰু আইতাহঁতে তাৰপিছত এতিয়া মানে ডিফাৰেঞ্চটো সেইটো বহুত উন্নতি হৈছে এতিয়া তেতিয়াৰ দিনত আমি যিহেতু শিলক পূজা কৰি আছিলে তেতিয়া আজি প্ৰায় 70 বছৰ আগত 70-80 প্ৰায় মানে বছৰ আগত শিলক সেৱা পূজা কৰি আছিলে তাৰপিছত যেতিয়া আমি খ্ৰীষ্টান হ'লোঁ খ্ৰীষ্ট গ্ৰহণ কৰিলোঁ তাৰ পৰা আমাৰ সকলো ধৰণে আমাৰ সলনি হ'বলৈ ধৰিলে তাৰপিছত এতিয়া যেতিয়া আমি ইয়াত আহিলোঁ আপোনালোকে সকলো পাষ্টৰৰ পৰা সকলো বিষয়ে জানিলে যিহেতু মই ইমান ব্যাখ্যা কৰি নকওঁ কিন্তু ইয়াত অহাৰ পিছতো আমি আমাৰ সেইটো প্ৰথা চলি আছিলে বিনিময় প্ৰথা যিটো বস্তু আদান প্ৰদান তাৰপিছতে লাহেকৈ এতিয়া উন্নতি হৈ আহিছে ল'ৰা ছোৱালীৰ শিক্ষা দিশতো বহুত উন্নত হৈছে আৰু সংস্থাপন দিশতো এতিয়া আমাৰ ইয়াত বহুত মানুহৰ চাকৰি আছে পুলিচ ডিপাৰ্টমেণ্টতো আছে আৰু এনেকুৱা বহুত বহুত ধৰণৰ বিভাগত মানে মানুহসকলে
সংস্থাপন আছে, নিজৰ চাকৰি আছে আৰু শিক্ষা দিশতো আগবাঢ়ি গৈছে ল'ৰা ছোৱালী। আৰু আগতে মানে অসমীয়া ভাষা আমাৰ মুখত সম্পূৰ্ণকৈও মানে ফুটা নাছিলে, কিন্তু এতিয়া সৰু ল'ৰা ছোৱালী প্ৰায় মানে অসমীয়া ভাষাত ক'ব ধৰিছে আৰু বহুত ধুনীয়াকৈ মানে অসমীয়া ভাষা পাতে। তাৰপিছত আমি অসমীয়া ভাষা পাতিছোঁ যদিও নিজৰ ভাষাটো হেৰাবলৈ দিয়া নাই। আমি ঘৰত মানে আমাৰ কন্যাক, যিহেতু নগা কন্যাক ভাষা আমি ঘৰত ডিছকাছ কৰোঁ, সেইটো ভাষা বেছিকৈ ব্যৱহাৰ কৰোঁ। আৰু বাহিৰত যেতিয়া আমি যাওঁ তাৰ লগে লগে আমি সকলো মানে ভাষা আসামিজ ভাষাত আমি ব্যৱহাৰ কৰিবলগীয়া হয়। আৰু এতিয়া আপুনি এই মঞ্চৰ পৰা, আপোনালোকে অসমৰ এই ৰাজ্যৰ পৰা নিজৰ ভাই ভনীসকল যিহেতু নাগালেণ্ডত আছে, কন্যাক জনগোষ্ঠীয় লোকসকলক কি আহ্বান জনাব? বেছিভাগ সময়ত আমি কিন্তু বৰ্ডাৰ এৰিয়াবিলাকত থকা মানুহবিলাকৰ যিবিলাক ওচৰ পাজৰ জেগা আছে আৰু বহুত সময়ত নাগালেণ্ড আৰু অসমৰ বহুত বেলেগ এখন ছবি দেখি পাওঁ। সেই ক্ষেত্ৰত আপোনালোক আজি অসমত আহি নিগাজিকে বাস কৰিছে, নিজৰ ভাই ভনীসকলক আপুনি নিজৰ কন্যাক কথা ক'লেও হ'ব, অসমীয়া কথা ক'লেও হ'ব, কন্যাক কথা ক'লে বেছি ভাল? কন্যাক ভাষাত কৈছোঁ দোৱানত, তোমানা আৰু আসাম কাটং মঙবোৱা তলমেই গনাং হেয়াং হাঙো তোমান পাংপি বুই নাং হেয়াং তোমান টৌকিবু চাংচিবু হেয়াং টৌকি আসাম কাটা কায় তোমান মগবুই মাইবু আসাম কাটা কায় পকবু হাৰকিবু হাঙুই নাং আসাম কাটং তোমান মবা ইয়া চানালে তলমেই গনাং হেয়াং আসাম কাটাও নাক চাংমাই নাং ইমান তোমানে জুইন মেঙেঙ খং কবু তোমান যায় আঙে তোমান আসাম কাটাব চানাত মং চানে সে চেই নাও কি তোমানে তো কি আসাম কাটো মঙ নাং হেঙ আসাম গভর্নমেন্ট ভাবু হাঙি পা ফেসিলিটি হারো খং কম্বু তোমান তো নাং হেঙ তামুং অবু তোমান চেই নাও হেঙ হা নাও লানো লাইলাম এডুকেশন লাম তো কি আকলন টাইঙ নাং তব চামস আসাম গভর্নমেন্ট মাবু তো কিবু পু হ পা হেঙ চেই নাও লান তো কি গভর্নমেন্ট সার্ভিস তো কি চুন গনাং সাও আসাম গভর্নমেন্ট ফাংম হাঙি আসাম গভর্নমেন্ট ফাইব হারো ফেসিলিটি ফং তোমান হারো নাগা তোমান হারো মনাইটিং নগাগাঁও মবু তোমান হারো তৌপে নাং তো তোমান মংমাই গনাং আসাম কাটক মম এবার তোমান যা সানালে তলমাই গনাং হেঙে নুমানো তোমান জুপুম চাম গেছে হারো গাও সঙ্গে তামনা অকমান অসমিয়ার সংক্ষেপত কই দিব লাগে আপনি কি কলে? ও আমি অসমত আছো আৰু বহুত নিশ্চিন্ত মনে আছো, বহুত শান্তিৰে আছো। আমি অসমত আমি কোনো ধৰণৰ অশান্তি পোৱা নাই আৰু অসমৰ মানুহবোৰ বহুত ভাল। সেইকাৰণে আমি আজি বেলেগ এটা ষ্টেজৰ মানুহ হয় যদিও ইয়াত আমি বহুত তেওঁলোকে আঁকোৱালি লৈছে আৰু সৰুৰ পৰাই যিহেতু ডাঙৰ হৈছোঁ আৰু এই অসমৰ যি যি সা সুবিধা অসম চৰকাৰে যি যি সা সুবিধা দিয়ে সেই সকলো সা সুবিধা আমি পাওঁ, কোনো ধৰণে আমাক বঞ্চিত কৰি থোৱা নাই। সকলো ক্ষেত্ৰতে আমাক মানে আঁকোৱালি লৈছে তেওঁলোকে আৰু বহুত মৰমত ৰাখিছে, আমিও তেওঁলোকক মৰম কৰোঁ আৰু ককাই ভাইৰ নিচিনা আমাৰ সেইটো ৰিলেশ্যনটো সম্পৰ্কটো আছে। ভাই ভনীসকলক মই এইটোৱে ক'ব বিচাৰিছোঁ যে আমি যদি অসমত আছোঁ তেনেহ'লেও আমি বহুত মানে ভালেই আছোঁ আৰু তেওঁলোকেও পাহাৰত থাকিলেও আমি ইয়াত থাকিলেও মানে দুটাৰ মাজৰ সম্পৰ্কটো মানে থকাটো থাকিবই আৰু ঈশ্বৰৰ নামত তেওঁলোককো আমি সালাম জনাইছোঁ। পাতোঁ পাতে আৰু আপোনালোকৰ আউলিঙো পাতে নে নাই? আউলিং বিহু পাতোঁ, ঢিকিতে পিঠা চিঠা খুন্দো, এইটোৱে আমি আউলিং পাতোঁ আৰু আমাৰ মাছ মাংস খাই আউলিং মতে ফূৰ্তি কৰোঁ, এনেকে পাতিও। এতিয়া আমাৰ অসমীয়া মানুহ বিহু হুঁচৰি থাকে, আউলিঙতো আপোনালোকৰ যেনেকে কালচাৰেল প্ৰগ্ৰেম থাকে নাগালেণ্ডত, বিহু সময়ত বিহু হুঁচৰি গাবলৈ আহে নে নাই আপোনালোকৰ ঘৰলৈ? ঘৰে ঘৰে যায়, ল'ৰা ছোৱালী যায়। আপোনালোকৰ ল'ৰা ছোৱালীয়ে নাতি পুতিহঁতে বিহু চাদৰ মেখেলা পিন্ধি বা ঢোল লৈ এনেকে যায়? যায়। কেনেকুৱা লাগে এনেকুৱা নিজৰ আপোনালোকৰ নিজৰটো এটা জাতিৰ বেলেগ এটা সত্তা আছে, বৈশিষ্ট্য আছে, আপোনালোকে অসমত থাকিও আজি এতিয়া কেনেকুৱা অনুভৱ হয় আপোনালোকৰ? ভালেই লাগিছে। এতিয়া আমাৰ দুখ লাগে নেকি নাগালেণ্ডত থকাহেঁতেনে ভাল আছিলে? নাগালেণ্ডত থকাটো আমি নাজানো, আমাৰ আগতে বুঢ়া বুঢ়ীকেইটা আছিলেও পায় আমি এতিয়া নাজানো, এইকেইটা নাগালেণ্ড থকাটো আমি নাজানো, এতিয়াহে মানে চিনাকি হৈ এতিয়াহে অহা যোৱা কৰে। এতিয়া আপোনালোকৰ নাতি পুতিক আপোনালোকে কন্যাক কথাও শিকায় নে অসমীয়া কথা দুইটা শিকায়? কন্যাক কথা শিকায়, অসমীয়া অসমত থাকি মানে অসমীয়া কথাও কয়। এতিয়া আপোনাৰ নাগালেণ্ডত থকা আপোনাৰ বয়সৰ মানুহখিনিক বা আপোনাৰ নিচিনা মানুহখিনিক আপুনি কন্যাক কথাৰ পৰা এটা দুটা লাইন কৈ দিয়কচোন, আপোনালোক কেনেকুৱা আছে? আমাৰ কন্যাক কথা এতিয়া ৰ দেই
teman apu pa, wang apu pa, jengang mengawan ngok paybu, lengai june, muka paywan de, sang pung a hak jengai, hak yu yung ya e, aham jeng de hak yu yung ya e tai e, taki sang pung a hak yung bu, saat apu pa lana lima kemegi, saat teman ong ai bu, teman han nawa, teman han nawa saat kata nemiang e, saat sing a man e, saat taki ok sang tai biang, kawang de menyong pa wei. Saya ada mah, teman aku pergi suruh lengan angbu aku pergi lengan angbu tu semua, saya ngoi lengan ni, orang mumbasa, tuki wanglam juga yang lu tuki ngobek, orang mumbasa teman tuki ngobek, semmi teman lengan ay, aku pergi lengan angbu semmi lengan ay, teman anwan cuy, tuki orang mah mohon mohon liay, nyak mayai mohon mohon liay, lokal liay, nok nok tapi ay, teman tuki kembai tuki ngok ni sahu. Saat tolumai pe, kawang we, tolumai tamai, kawang muhiman mesir ba tolumai pe teman ngok pe. Monaiting bosti dia makan dikhi paya se. Aru itu ke koy culture exchange, aru itu ke koy tradition exchange. Aru ekta madam pura kuan isina, jeneka pohila bini moy pratha koy se ta. Itu Assam'S koy bini moy pratha barter system koy. Fourth father din pura hoy kine thaka, bishi din tak thaki se hole bi aji kali tu, itu modernize hoy se. আৰু একটা কথা শুনি কিনে ভাল লাগিছে কিমান মডার্ন হলে বি মখান কিমান আজি আপডেট হলে বি ডিজিটেল হলে বি নিজৰ কালচাৰ হদায় নিজৰ আছে নিজৰ কেৰেক্টাৰটিছ হদায় নিজৰ আছে আৰু নিজৰ ডাইলেক্ট নিজৰ ভাষা নিজৰ ট্ৰেডিশন নিজৰ কালচাৰ হদায় নিজৰে আছে আৰু এটো বস্তিতে এতিয়া এনেকা কালচাৰেল এক্সচেঞ্জ হৈ কিনে নিজৰ ট্ৰেডিশন লগতে আসামিছ ট্ৰেডিশন কে এনেকা লৈ কিনে বেছিভাগ মানুহ বেছি সাল আগে পৰা থাকি কিনে এতিয়া আছে আৰু আপকামিং ডেজতে বি তাইখান এনেকাই থাকিবলে মন আছে আৰু আসাম গভৰ্ণমেণ্ট পৰা বেছিকেলি কেতিয়াবি তাখানকে ইগনোৰ কৰা নাই আৰু আসাম গভৰ্ণমেণ্ট পৰা বি আসাম লগা পাৰ্টিকুলাৰ কমিউনিটি কে জেনেকা দিয়ে ফেসিলিটিস দিয়ে প্যারেলালি তখন ভি পায় আছে কোকিনে মখান জানি বলে পারিছে এতিয়া মই লগতে কোন কানেক্ট হবো হর্নবিল টিভিতে তাই ভি একজন সিনিয়র স্যার একজন আছে আর তাই ভি আসামতে জন্ম আছে তাই লাগা ফোর্থ ফাদার গ্র্যান্ডপা খানটো নাগালেন লাগা হবি আর দুসরা জায়গা পড়া আহি কিনে থাকা তখন ভি হুনিছে কইছে তা মোর নাম হল আমান কন্যাক আমো কর্মহত্ত হল মই ওনজিছে এজন কর্মচারী হিসাবে জিয়াছো আর আমি হুনি হাও আমার ককা আজুসকলে যেতিয়া গদাধর সিংহ ডালিমি তেখেতলৈ যেতিয়া বিবাহ বন্ধন হল তেতিয়াই আমার নিজৰ তাৰমানে মিতি হিসাবে আজা কৰোতে থাকি যোৱা বুলি আমি গম পাওঁ তেতিয়াৰ পৰা আমি আজিলৈকে অসমতেই অসম বাসিন্দা হৈ জীয়াই আছোঁ অসমীয়া হল আমার জন্মভূমি আৰু আমি সকলো মানে প্রত্যেকটো ক্ষেত্রত খোৱা লোৱা থকা বিহু প্রত্যেকটো ক্ষেত্রতেই আমি সম্পূর্ণ অসমীয়া খালি ধর্মটো আমার খ্রিস্টান আর বহাগ বিহুটো আমি পালন করো আমার অতীতর আজু ককাহতে যেটো নীতি নিয়ম দেখাই হল যিমানটো আমি পাৰো তেনেকৈ আমি সিমানটোকে কৰি আজিলৈকে বকতি কৰি আহি আছোঁ মই বিচাৰো যে আমাৰ যেটো ইতিহাস ইতিহাসটো সম্পূর্ণ জীয়াই ৰখাটো আমাৰ প্ৰথম কর্তব্য বুলি মই ভাবোঁ আৰু প্ৰজন্মকো মই সেইটো ক'ব বিচাৰিম যে আমাৰ ইতিহাসটো জীয়াই ৰখাটো আমাৰ বিশেষ তেনেকুৱা এটা হেৰি নাই কাৰণ মানে ধৰি লওক নাগালেণ্ড হওক অসম হওক আমি সৰু মানে মিতিৰ হিচাপে আমি জীয়াই আছোঁ আৰু তেনেকুৱা বাদ বিভেদ হ'লে আমি এনেই মনতে ভাবোঁ যে এইবিলাক কোনো এটা যুক্তি যে নেলাগে সমাধান নাই গতিকেলৈ মিলাপি চাই থকাটোৱেই আমি বিচাৰোঁ আৰু আজিলৈকে আমি অসমত জীয়াই আছোঁ ইমান পূৰ্বপুৰুষৰ পৰা কিন্তু আমাৰ কাৰো লগত তেনেকুৱা এটা মানে তৰ্ক বিতৰ্ক নাই কাৰো লগত তেনেকুৱা এটা বেয়া ভাৱ আমাৰ নাই আজি সকলোৱে সমান হিচাপে আমি বসতি কৰি জীয়াই আছোঁ চৰকাৰে আমি দেখি আহিছোঁ সম্পূৰ্ণ চৰকাৰে আমাক মানে সহায় সুবিধা দিছে আৰু এতিয়াও দি আছে বুলি মই ক'ব পাৰোঁ কমেও আমাৰ গাঁওখনত অ' এন জিত আছে এজন ৰেলৱেত আছে চাৰিজনমান তাৰপৰা পাব্লিক হেল্থত আছে স্কুল মাষ্টাৰ আছে তাৰপৰা এ পি বি এনত আছে এ পিত আছে তেনেকৈ থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডত ভালেমান ল'ৰা ছোৱালী আছে বুলি আমি মই জানোঁ নাগালেণ্ডত অহা যোৱা কৰোঁ নাগালেণ্ডত মিটিও পাতিছোঁ বিশেষকৈ অসমত থাকি আমাৰ নগাই অসমীয়া ছোৱালীক বিয়া পাতিছে অসমীয়াই নগা ছোৱালীক বিয়া পাতিছে সেই তাহানি গদাধৰ ডালিমি যি সম্পৰ্ক আজিও জীয়াই আছে বুলি মই জানোঁ চিষ্টেমৰ ভিতৰত পাৰ্থক্য তেনেকুৱা এটা বিশেষ নাই
যেনেকে মানে পূর্ব আমি চলে আইছো তেনেকে চলে আইছো আজি আধুনিক যুগ হওয়ার কারণে ধরক কিনা পিন্ধন ইরণ তেন ধরো কিছু পার্থকিতা হয়েছে তেনেকেতো একো নাই ঠিকই চলি আছে। এই তোমানা ওয়াকচিং কাটা মন মন দৃষ্টি কাটা ওকে নাগাল্যান্ড মাহাং সেনাই কন্যাক আউ সীমা লঠা আঙ্গমি কম্বু চাট তৌমবু ইমান বা সালাম ভাবে নাগাল্যান্ডর যে কন্যাক আউ সীমা লঠা যত লোক নাগাল্যান্ড থাকা সকল মোর আন্তরিকতা ঈশ্বর যশ্বর নামে ধন্যবাদ জানাইছো সকল। ইটোয়ে আছে মখান লাগা কালচারেল এক্সচেঞ্জ, ইটোয়ে আছে মখান লাগা ট্রেডিশন, নাগাল্যান্ড লাগা ফোর্থ ফাদার দিন পরা আপতাই কোয়া নিচিনা গদাধরটো আসাম পরা যা একটা রাজা থাকিছে আর তাতে কোনটো ডালিমি দেশ কয় নাগাল্যান্ড, তাতে ডালিমি দেশ কয় কিনে নাগাল্যান্ডে ওয়াটলং আংয়া কোনটো একটা চকরি থাকিছে, তাতে তখন এক্সচেঞ্জ হয়েছে, তাতে তখন শাদি হয়েছে, শাদি হয়ে কিনে নিজের বন্ডিং একটা বানাইছে। ইটো ফোর্থ ফাদার লাগা কাহানী, যেতিয়া গদাধর সিংহ যাই কিনে নাগাল্যান্ডে থাকিছে ওয়াটলং আংয়াকে লগ পাইছে আর বেশিরভাগ তানহাই ভিলেজতে মখান যেনেকা হর্নবিল টিভিতে এই স্টোরি মখান বেশিবার টেলিকাস্ট করেছে একটা বন্ডিং তো তেতিয়াপরাই আছে, এই আজি বনা বন্ডিং নহয়, কোনটো বন্ডিং আছে এই বন্ডিং ফোর্থ ফাদার দিন পরে আছে, তখন এই রিকল করে কিনে জেনারেশন জেনারেশন ওয়াইজ আহি আই কিনে এতিয়া 2023 ইয়ারতে পৌঁছিছে। আংসার পরা কোয়া নিচিনা মিলি কিনে থাকিব লাগে, বর্ডার ডিসপিউট কিমান কি কি থাকিলে ভি এইটু খান কোন ডিপার্টমেন্ট আছে কি আছে এইটু খানে করিবলে রাখি দি কিনে নিজের ককায় ভাই নিচিনা যেনেকা ফোর্থ ফাদার দিন পরা গদাধর আর ডালিমি লাগা ডালিমি কোয়াটো নাগাল্যান্ডকে কয় আর ওয়াটলং আংয়া আর গদাধর সিংহ লাগা যেনেকা একটা কাহানী স্ট্রং একটা রিসার্চ হিস্ট্রি হয়ে কিনে আজি ভি প্রিজার্ভ হয়ে আছে, আজ আজি ভি ফোর্থ ফাদার খানকে মখান রিকল করে সব মানুষ এনেকাই থাকি লাগে, ঝাগড়া করব নালাগে আর আসাম নাগাল্যান্ড লাগা ব্রাদারহুড কালচারেল এক্সচেঞ্জ ট্রেডিশন এক্সচেঞ্জ ইটু খান একটিভিটিস পর এস্টাবলিশ হয়ে আছে আর ফিউচার দেবী মখান হোপ করব এনেকা পিকচার দেখা থাকিলে মখান ভি সদায় চান্স পাব আর এনেকা এতিয়া আসামতে নাগা মনাইটিং নাগা গাঁতে হর্নবিল টিভি পৌঁছি কেনে আসাম নাগাল্যান্ড লাগা বন্ডিং কালচারেল এক্সচেঞ্জ আর ট্রেডিশন তো এনেকা দেখাবলে পারি আছে আর এটু লাগা লেটেস্ট আপডেট জানিবলে চাই থাকবি হর্নবিল টিভি, মি রিপোর্টার দীপ শইকীয়া ফ্রম মনাইটিং নাগা গাঁও।